অভিযন্তা নহয়, শিক্ষক হোৱাৰ মন আছিল কৰ্ণাটকৰ মেধাৱী ছাত্ৰীৰ। পিতৃ মাতৃৰ সপোন বাস্তৱায়িত কৰিবলৈ গৈ হতাশগ্ৰস্ত ছাত্ৰী, ফলাফল আত্মহননৰ দৰে চৰম পথ। পিতৃ মাতৃৰ সপোন বাস্তৱায়িত কৰিবলৈ IIT গুৱাহাটীলৈ অধ্যয়নৰ বাবে আহিছিল সুদূৰ কৰ্ণাটকৰ এগৰাকী মেধাৱী ছাত্ৰী। পিতৃ মাতৃৰ সপোন আছিল প্ৰতিযোগিতামূলক পৰীক্ষাত অৱতীৰ্ণ হৈ এজন সফল অভিযন্তা কৰাৰ। কিন্তু সন্তানক অভিযন্তা ৰূপত দেখাৰ সপোন পূৰ্ণ হ'ল পিতৃ মাতৃৰ। বুধবাৰে IIT গুৱাহাটীৰ ধনশিৰি ছাত্ৰীনিবাসত উদ্ধাৰ হ'ল BTech মেকানিকেল প্ৰথম ষান্মাসিকৰ ছাত্ৰীৰ মৃতদেহ। মাত্ৰ দুমাহৰ পূৰ্বে IIT গুৱাহাটীলৈ উচ্চ শিক্ষাৰ বাবে আহিছিল কৰ্ণাটকৰ মেধাৱী ছাত্ৰীগৰাকী। পৰিয়ালৰ হেঁচাৰ বাবেই শিক্ষক হোৱাৰ সপোন মনতে সামৰি সুতৰি নামভৰ্তি কৰিছিল ইঞ্জিনিয়াৰিঙত। কিন্তু ইঞ্জিনিয়াৰিঙত নামভৰ্তি কৰাৰ পাছৰে পৰা মানসিক চাপত ভুগি আহিছিল ছাত্ৰীগৰাকী। এফালে শিক্ষকতা কৰাৰ অদম্য ইচ্ছা, আনফালে পৰিয়ালৰ হেঁচা অভিযন্তা হোৱাৰ। অৱশেষত মানসিক বোজা সহিব নোৱাৰি মেধাৱী ছাত্ৰীগৰাকীয়ে বাছি ল'লে আত্মহননৰ পথ। তেওঁ আচলতে এই কাৰিকৰী শিক্ষা তেওঁ বৰ এটা গ্ৰহণ কৰিব বিচৰা নাছিল বুলিয়ে তাত উল্লেখ কৰা হৈছে। পৰিয়ালৰ ৰাইজ যিখিনি আশা আছিলে, আকাংক্ষা আছিলে, সেইখিনিক পৰিপূৰণ কৰিব নোৱাৰিম বুলি তেওঁ এটা সেই ভীতিভাৱ এটা তেওঁৰ মনত গঢ় লৈছে, যাৰ ফলতে হয়তো কিন্তু এই মুহূৰ্ততে আমাৰ কাৰণে কোৱাটো এইটো বৰ এটা সম্ভৱ নহ'ব, কাৰণ ইতিমধ্যে এয়া আৰক্ষীৰ তদন্তৰ আওতাত আছে গোটেই ঘটনাটি। মৰণোত্তৰ পৰীক্ষাৰ পাছত পিতৃ আৰু আত্মীয়ৰ উপস্থিতিত বৃহস্পতিবাৰে উত্তৰ গুৱাহাটীৰ কদমতল শ্মশানত শোকাকুল পৰিৱেশত অন্তিম সংস্কাৰ কৰা হয় ছাত্ৰীগৰাকীৰ। ইয়াৰ পূৰ্বে IIT শিক্ষাৰ্থী শিক্ষকসকলৰ উপস্থিতিত শোকসভাৰ জৰিয়তে অন্তিম শ্ৰদ্ধা জনোৱা হয় শিক্ষাৰ্থীগৰাকী। এই ছাত্ৰীগৰাকী ইতিমধ্যে ইয়াত আহি যোৱা দুমাহৰ ভিতৰতে তেওঁৰ খেলা ধূলা, তেওঁ বিশেষকৈ ভলীবলত তেওঁ যথেষ্টখিনি পাৰ্গত যে আছিলে সেয়া তেখেতে প্ৰমাণ কৰি থৈ গৈছে, আৰু সেই গোটেইবিলাক তেওঁৰ কথাখিনি স্মৰণ কৰা হয়। ইয়াৰ লগতে তেওঁৰ যি প্ৰতিচ্ছবি আছিলে তাত পুষ্প অৰ্পণ কৰা হয়। IIT গুৱাহাটীত এয়াই প্ৰথম ঘটনা নহয়। ইয়াৰ পূৰ্বেও শিক্ষানুষ্ঠানখনৰ ছগৰাকী মেধাৱী ছাত্ৰীয়ে বাছি লৈছিল আত্মহত্যাৰ পথ। উত্তৰ গুৱাহাটীৰ পৰা ৰন্তু বৈশ্য, News 18, অসম নৰ্থ ইষ্ট।